নমস্কাৰ, মই সঞ্জীৱ গগৈ আকৌ নতুন এটি ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আৰু মই আছোঁ এজন জনপ্ৰিয় গীতিকাৰ, সুৰকাৰ, নাট্যকাৰ, সংগীত পৰিচালককে আদি কৰি বহুকেইটা দিশত তেওঁ জড়িত হৈ আছে। আৰু তেওঁ হৈছে আমাৰ অতি মৰমৰ গুণমণি দাস ডাঙৰীয়া। নমস্কাৰ। তেওঁ আজি আমাৰ লগত আছে, তেওঁৰ লগত কথা বতৰা পাতিম। আৰু আহক, তেখেতৰ লগত আমি প্ৰথমতে চিনাকি হওঁ। গুণমণি দা, আমাৰ লোকবাদ্য অসম ইউটিউব চেনেলতে আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ, আপোনাকো মই ধন্যবাদ জনাইছোঁ, আদৰিছোঁ। সৰ্বপ্ৰথমে আপোনাক এটা কথা কওঁ, নাম টিপুল। লোকবাদ্য অসম যিটো আপোনাৰ চেনেল আপোনালোকে চলাইছে, চেনেলটোত আমি বিভিন্ন ছবি পাওঁ, বিভিন্ন ভিডিঅ' আপোনালোকক পাওঁ, খুব আনন্দিত হওঁ। আজি হঠাতে আপুনি মোৰ পৰিচয় ল'ব লাগিলে চেনেলটোত, সেইবাবে আপোনাক ধন্যবাদ জনাইছোঁ। চেনেলটোৰ জৰিয়তে আশা ৰাখিছোঁ আপোনালোকে অসমবাসীৰ সকলোকে মৰম দিব। হয়, আৰু আমাৰ দৰ্শকৰ বাবে আপুনি পৰিচয়টি আপুনি জনাই দিয়ক, আপোনাৰ পৰিচয়টি। আচলতে মোৰ পৰিচয় আপোনালোকে দিব লাগিব, মই কেনেদৰে দিম পইচা? মোৰ পৰিচয়টো মই দিব নাজানিম, আপুনিয়ে দিব পৰিচয়টো। আপুনি দিব খুজিছে, আজিৰ যিটো অনুষ্ঠানলৈ আপুনি আহিছে সেই অনুষ্ঠানটোৰ জৰিয়তে আপুনি মোক পৰিচয় কৰিব বিচাৰিছে, মই অনুভৱ কৰিছোঁ। মোৰ পৰিচয় কি দিম? মই আচলতে আমি পেটে ভাতে খাই থকা এজন ব্যক্তি, শিল্পী মোৰ শিল্পী নহয় দেই, শিল্পী আপোনালোকে সজাইছে আমাক। মই পেটে ভাতে খাই থকা এজন ব্যক্তি, আমি গীত ভাল পাওঁ, বাদ্য বজাওঁ, গীত গাওঁ, নিজে গীত লিখোঁ, অভিনয় কৰোঁ। আপোনাৰ সংগীত জগতৰ নাটকৰ পৰা আদি কৰি আমি এইখিনি সকলোতে জড়িত থাকোঁ। দুখৰ বিষয়ে, আমাক পৰিচয় কৰাই দিয়া ব্যক্তি অসমত নাই, ভাল পাওঁ, সেইকাৰণে পৰিচয় কৰাই দিব নালাগে আমাক। পৰিচয় কৰাই দিলে আমাৰ জীৱন সোনকালে আমি গুচি যাম বুলি অনুভৱেই হয়। আৰু আপোনালোকে চিনাকি কৰিব বিচাৰিছে, যে কি নহওক বাৰু, পৰিচয় আমি তেনেকৈয়ে দিম আৰু। অনুষ্ঠান ভাগি আপোনাৰ কণ্ঠত আধ্যাত্মিকতাৰ মাজেৰে আজি অনুষ্ঠান ভাগি আপোনাক আৰম্ভ কৰিবৰ কাৰণে অনুৰোধ জনাম। গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰু দেৱ মহেশ্বৰ, গুৰু শাশ্বত পৰম ব্ৰহ্ম, তস্মৈ শ্ৰী গুৰুৱে নমঃ, তস্মৈ শ্ৰী গুৰুৱে নমঃ, তস্মৈ শ্ৰী গুৰুৱে নমঃ, তস্মৈ শ্ৰী গুৰুৱে নমঃ। ধন্যবাদ। এই অধমক যে পৰিচয় কৰাইছে ভাইটিলৈ মোৰ যথেষ্ট আন্তৰিকতা থাকিলে। আগন্তুক কৰিব লগা যিবোৰ গীত মাতৰ কাম কৰি আহিছোঁ, বহুদিনৰ পৰা কৰি আহিছোঁ, কিন্তু প্ৰচাৰ মাধ্যমৰ কথা এটা কৈছে ভাইটিয়ে, প্ৰচাৰ মাধ্যমত ইমান যাব নোখোজোঁ আমি। সংগীত মানসিক আনন্দৰ বাবে সৃষ্টি কৰা এটা বস্তু, বহুতো ষ্টেজত প্ৰগ্ৰেম কৰা হৈছে, বহুতো গীত মাত গাইছোঁ, কৰিছোঁ, ৰাইজে ভাল পাইছে, কিন্তু ভাইটি আহি মোৰ মনৰ কথাবোৰ ল'ব লৈছে, সেইকাৰণে প্ৰথম ভাই দিলে মোৰ আন্তৰিক অভিনন্দন যাচিছোঁ। আচলতে গুণমণিদা, আপুনি গানৰ উপৰিও তাৰমানে আচলতে মই এইটো ক'ব বিচাৰিছোঁ যে আপুনি মিডিয়াৰ সন্মুখত আজিলৈকে আপুনি বহু মিডিয়া আপোনাৰ ওচৰলৈ আহিছে, কিন্তু আপুনি সাক্ষাৎকাৰ হিচাপে দিয়া নাই, তাৰ কাৰণটো অকণমান এইটো এটা ডাঙৰ কথা হ'ল কি, আমি দেখিবলৈ পাওঁ সাংবাদিকসকলে প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমাক পৰিচয় কৰায়, কিন্তু পাছত কেতিয়াবা দেখোঁ সেই প্ৰচাৰটো তেওঁলোকে ৰাইজক উদঙাই নিদিয়ে, ৰাইজক দি নিদিয়ে, আমাৰ কথাখিনি আমাৰ পাতে আমি দেখোঁ চেনেলত নাই, আমাৰ কথাবোৰ চেনেলত নাই। আহে, বহুত আহে, আপোনাৰ ভাইটি তোমাৰ দৰেও তেনেকৈ বহুত আহিছে, আহি কিন্তু সাক্ষাৎকাৰ লয়, কথা পাতে, কথা মনৰ দুখৰ কথাবোৰ প্ৰকাশ নকৰে, কিন্তু তেওঁলোকে নিশ্চয় মই ভাবোঁ সুখৰ কথাবোৰে ৰাইজক দিয়ে নেকি। আৰু কি হয় মানে, এটা কথা তোমাক ধন্যবাদ জনাম, বহুতে কিবা এটা পোৱাৰ আশাতেই মা এনেকৈ কথাবোৰ পাতি কিবা কৰে যদি নাজানো আমি সেইটো, বা যে কি নহওক আমি গীতবোৰ কৰিছোঁ, তুমি অন্তৰংগ হিচাপে আহিছা, মৰমত মোৰ প্ৰচাৰ হ'বৰ বাবে ৰাইজক জনাব বিচাৰিছোঁ, সেইটো কাৰণে মই ধন্যবাদ জনাইছোঁ। বিশেষকৈ সেইটো কাৰণে মই মাধ্যমলৈ যাবলৈ বেয়া পাওঁ, মাধ্যমসকলে মাধ্যমৰ যিসকল ব্যক্তি আমাক প্ৰচাৰ মাধ্যমলৈ নি তেওঁ আমালোকক যে জিলিকাই দিব বুলি ভবাই নাই মই এতিয়ালৈকে, তেওঁলোকে কিবা এটা গতিত গুচি যায়, সেইকাৰণে মনটো অকণ ভাল নালাগে।
সঠিকটো লাগে আমাক, হয় আমাক সঠিকটো লাগে। আৰু আপোনাৰ বহুকেইটা গীত ইতিমধ্যে জনপ্ৰিয়তা লাভ কৰিছে, হয় আগত কেইবাটাও গীতে আপোনাৰ সমাদৰ লাভ কৰিছে, হয় হয়। গতিকে এইবুলি বহাগৰ বিহুৰ কাৰণে প্ৰস্তুতি কি? আচলতে বহাগৰ বুলি নতুন প্ৰস্তুতি নাই, সময় সলনি হ'ল, সময়বোৰ বহুত সলনি হ'ল। সেইটোৰ বাবে আমি সলনি হোৱাটো উচিত বুলিও মানে ভাবোঁ। যি কি নহওক, নতুন প্ৰজন্মৰ কাৰণে নতুন কিছুমান গীত কৰিছোঁ, সেইখিনি গাব লাগিব, কৰিব লাগিব নতুন প্ৰজন্মৰ বাবে। আচলতে এটা কথা কৈ লওঁ, মই গীতবোৰ নিজে লিখি সুৰ কৰিছোঁ, নিজে গাইছোঁ, নিজে কৰিছোঁ, দুটা এটা গীত কৰিছোঁ, ৰাইজে ভাল পাইছে। আপোনাৰ কেছেট, যিবোৰ আমাৰ আগতে কেছেট আছিলে, ৰিল ছিষ্টেম, ৰিল পদ্ধতিৰ সেই গীতবোৰ কৰাৰ পাছত, তেতিয়া আমি কি হৈ আছিলোঁ, আমি সংগীতৰ বেকগ্ৰাউণ্ডত থাকোঁ, চিনি নাপায় কোনো আমাক। আমি কিবা গান এটা কৰিছোঁ, কিবা এটা লিখিছোঁ, কাৰোবাক দিছোঁ, গম নাপায়। তাৰপাছত VCD-বোৰ কৰা হ'ল, VCD-বোৰ কৰাৰ পাছত দুজন এজনে চিনি পাইছে। তাৰপাছত ক্ৰমান্বয়ে গোটেই চেনেল, এই সংগীতৰ মাধ্যমটো আপোনাৰ মেমৰি, ইউটিউব যিবোৰ আহিলে, তেতিয়ালৈকে মানুহবোৰ পৰিচয়বোৰ দিবলৈ অকণমান অসুবিধা হৈ পৰিছে। যে কি নহওক, আজিৰ মাধ্যমত আপোনালোকৰ যিবোৰ ইউটিউব চেনেল, তাৰ মাধ্যমত আমি সহজ উপায় পাইছোঁ, সেইটোত আপোনাক মই ধন্যবাদ জনাইছোঁ। এতিয়া বিহুৰ বহাগ বিহু, যিটো বহাগ বিহুত ষ্টেজত উঠাৰ লগে লগে দৰ্শকে প্ৰথমতে বিহু বুলিয়ে কৈ দিয়ে, হয় বিহু, সঁচা কথা, বিহু বুলিলে বিহুৱে গাব লাগে। কিন্তু তাতো আনবোৰ গান গাবলৈ আমি ক'ত সুবিধা পাম, এইটোতো ডাঙৰ কথা হয়। সেইকাৰণে কিছুমান কথা ভাবোঁ, বিহুলৈ যাম কি গাম। মই এইবাৰ নতুন বহাগৰ বাবে যিখিনি গীত প্ৰস্তুত কৰিছোঁ, মোৰ আগৰ পুৰণা গীতো আছে, লগতে নতুন কিছুমান গীত, থাকি যোৱা গীত নতুনকৈ বাণীবদ্ধ কৰিবলৈ সাজু কৰিলোঁ, আৰু লগতে দুটা এটা আপোনালোকৰ আনন্দৰ গীত আছে, খুব ভাল পোৱা ডেকাচনে নাচিব পৰা, সেই তেনেকুৱা গীতো আছে, চাওঁ বিহু বিহুত কেনেকুৱা হয় বাৰু। আমাৰ অনুষ্ঠানটো এতিয়া আপুনি কোনটি গীতে আৰম্ভ কৰিব? আচলতে মই মোৰ হৃদয়ৰ গীত দুটা এটা গাম বুলি ভাবিছোঁ, বিহু গাম বাৰু নহয় জানো। এতিয়া মই আপোনাক প্ৰথমতে প্ৰেৰণা যাচিছোঁ, আপুনি আগবাঢ়ি যাওক, মোক প্ৰেৰণা যাচিলে, আপোনাক আগে যাচিছোঁ, আপুনি আগবাঢ়ি যাওক। অসমত যি আমাৰ দৰে যিমান থলুৱা শিল্পী আছে, যিসকল প্ৰচাৰ হোৱা নাই, তেখেতসকলক আপুনি পৰিচয় কৰাই নিশ্চয় ভাল পাব বুলি আছোঁ, পৰিচয় কৰাই দিয়ক, সেইটো মোৰ ক'বলগীয়া দেই। আৰু মোৰ কলিজাৰ ৰঙা তেজেৰে প্ৰথমতে আপোনাৰ আশীৰ্বাদ আগবঢ়াইছোঁ। কলিজাৰ ৰঙা তেজেৰে লিখিছোঁ তোমাৰ দুখ বেদনাবোৰ সুখ বুলি ভাবি লৈ তোমালৈ যাচিলোঁ সহস্ৰ প্ৰণাম, তোমালৈ যাচিলোঁ সহস্ৰ প্ৰণাম, কলিজাৰ ৰঙা তেজেৰে লিখিছোঁ তোমাৰ নাম। এই পৃথিৱীখন তোমাৰ বাবে, তুমিতো নোহোৱা পৃথিৱী, এই পৃথিৱীখন তোমাৰ বাবে, তুমিতো নোহোৱা পৃথিৱী, আনৰ বাবে জানো ৰাখিছা কিবা, জীৱনত চাইছানে ভাবি, ধুমুহাই কাঢ়ি নিয়া এখনি ঘৰ, পাৰিমানে গঢ়িব তুমি, তেতিয়াহে তোমাক ক'ব পাৰি তুমি মোৰ আপোন বুলি। কলিজাৰ ৰঙা তেজেৰে লিখিছোঁ তোমাৰ নাম, প্ৰতিজন মানুহৰ সুখৰ প্ৰয়োজন, দুখবোৰ কোনেনো ল'ব, প্ৰতিজন মানুহৰ সুখৰ প্ৰয়োজন, দুখবোৰ কোনেনো ল'ব, হাঁহি হাঁহি জীৱনে
দুখৰ কথা কলে কথাবোৰ কোনেনো শুনিব, ধুমুহাই ভাঙি নিয়া এখনি ঘৰ, পাৰিবানে গঢ়িব তুমি তেতিয়াহে তোমাক ক'ব পাৰিম, তুমি মোক জীৱন সংগিনী কলিজাৰ তেজেৰে লিখিছো তোমাৰ নাম, দুখ বেদনাবোৰ সুখ বুলি ভাবি লৈ তোমালৈ যাচিলো সহস প্ৰণাম, তোমালৈ যাচিলো সহস প্ৰণাম, তোমালৈ যাচিলো সহস প্ৰণাম, কলি যাৰঙা তেজেৰে লিখিলো তোমাৰে নাম। সুন্দৰ গুণবন্দা, নিশ্চয় দৰ্শকে আমাৰ এই গীতটি শুনি সঁচাকৈ ভাল পাইছে। আৰু এই গীতটি গুণবন্দা আচলতে আপোনাৰ এতিয়াকৈ কোৱা নাই, এইটো এলবামৰ ভিতৰত আছে আপোনাৰ, সেইটো অকণমান জনাই দিয়ক। আজিকালি এটা কথা মই আপোনাক কথা এটা ক'ম, এলবাম হিচাপে এতিয়া কোনোৱে নকৰে বাৰু, কিন্তু কৰা হয়, কিন্তু এটা এটাকৈ এলবাম কৰা হয়। মোৰ এইটো এলবামটো মোৰ পৰিপূৰ্ণ হৈ নহ'ল, নুঠিলে, যি কি নহওক মই এলবাম হিচাপে গীতটোৰ গীতখিনি গাইছোঁ। এলবামটোত আপোনাৰ ছটামান গীত আছে, এইটোৰ এলবামটোৰ প্ৰথম গীত, এলবামটোৰ নামটো কলিজাৰ ৰঙা তেজ, কলিজাৰ ৰঙা তেজ, সেইকাৰণে মই কলিজাৰ ৰঙা তেজে বুলি গীতটো আৰম্ভ কৰিছোঁ। হয় হয়, এলবামটোত আৰু গীত আছে বাৰু, আপোনালোকে শুনিবলৈ পাব। আপুনি সমান্তৰালভাৱে এজন গীতিকাৰ, সুৰকাৰ, এজন নাট্যকাৰ বুলি ক'লেও বৰ বেছি কোৱা নহ'ব, গতিকে আপোনাৰ এই জগতখনলৈ আহিবৰ কাৰণে অনুপ্ৰেৰণা যোগোৱা মানুহ দুজনমানৰ নাম কওক। বিশেষকৈ মই এটা কথা ক'ব লাগিব, অকল শিল্পীসকলে যে মোক অনুপ্ৰেৰণা দিছে সেইটো নহয়, বন্ধু বান্ধৱ আছে তেওঁলোকেওতো অনুপ্ৰেৰণা দিছে। মই কেইজনমান ব্যক্তিৰ কথা ক'বই লাগিব। সৰ্বপ্ৰথমে মই গীতৰ চৰ্চা স্কুলীয়া জীৱনৰ পৰা যেতিয়া কৰি আহোঁ, কৰি আশা থাকে কেতিয়াবা কেছেটত গান গাম, এনেকৈ কৰি লাষ্টত সুবিধা পালোঁ সংগীত জগতত দুটা এটা গীত গাবলৈ। মই এতিয়া প্ৰসংগতে যদুমণি গগৈ ছাৰৰ কথা ক'ম, যদুমণি গগৈ ছাৰৰ অভিনয়ত মোৰ আপোনাৰ কিছুমান তেনেকুৱা গীত মাতত যথেষ্ট সহায় কৰিছে বন্ধুপৰ প্ৰমোদ মনোৰঞ্জন গগৈ, তেখেতৰ এটা এলবাম আছিলে দীপাঞ্জলি, তেওঁলোকতো গীত গাইছিলোঁ, পলাশৰ ৰঙত গাইছিলোঁ, পলাশৰ ৰঙত গীত গাইছিলোঁ, তাত ঐ জান মৰমী তুমি মোৰ জীৱন এইটো গীত গাইছিলোঁ। তেনেকৈ মই কেছেটৰ জগতলৈ আহি নিজৰ যিখিনি লিখা মই গাবলৈ সুবিধা, তাৰপাছত মোৰ এলবাম সৃষ্টি বুলি এটা এলবাম আছিলে, তাত ছটা সাতটা গান আছিলে, সাতটা গানৰ ভিতৰত ছটা গানেই মই গাইছোঁ, এটা এজন ভাইটিয়ে গাইছিলে, অকণমান ৱেষ্টাৰ্ণ টাইপৰ গীত এটা গাইছিলে। তাৰপাছত মই মৰহা ফুলৰ পাপৰি বুলি এটা মোৰ অকল গীত আছে, এটা গীত আছিলে মৰহা ফুলৰ পাপৰি, সেই গীতটো কিন্তু মই এলবামটোত এতিয়া যিটো কলিজাৰ ৰঙা তেজ এলবামটোত আছে গীতটো, তেতিয়া অকলে কৰিছিলোঁ গীতটো অকলশৰীয়াকৈ। এই তেনেকৈ তাৰপাছত আহিলে আপোনাৰ কলি হেৰি ভি চি ডি যিবোৰ জগত ভি চি ডি আহিলে, তুমি জোনমণি বিহু কেছেট বিহু ভি চি ডি ভি চি ডি এইখিনি, তাৰপাছত এই কেছেটৰ জগত নাইকিয়া হ'ল, যিবোৰ ডেগত বজায় ৰিল ছিষ্টেম ৰিল পদ্ধতিটো সেইটো নাইকিয়া হয়, তাৰ আমি ভি চি ডি জগত আহোঁতে তাৰপাছত আহিলে মইনাজান বুলি এটা আছিলে, তেতিয়া বন্ধুবোৰ প্ৰদীপ ৰঞ্জন তেওঁ মোৰ লগত আছিলে, প্ৰদীপ ৰঞ্জন খনিকৰ তেওঁ গাইছিলে দুটামান, মোৰ তুমি জোনমণিত গাইছে মইনাজান, তেনেকৈ আমি কৰি আহি আছিলোঁ। কৰি এতিয়া পাছৰ ফালে মোৰ একদম শেহতীয়া ফালে মোৰ এটা গান ৰাইজে বজাই আছে, চেনিপুঠি মাছ, চেনিপুঠি মাছ, এইটো আপোনালোকে শুনিছে, সেই গীতটি নিশ্চয় শুনিম। তাৰ আগতে এষাৰ কথা মই আপোনাক কৈ যাওঁ, বাগানীয়া এটি গীত অতি জনপ্ৰিয়, বাগানীয়া সোণামণি বুলি বাগানীয়া এটা কৰিছিলোঁ, সেইটো ৰাইজে চাইছে চাইছে, আৰু গীতটি সঁচাকৈ বহুত সমাদৰ লাভ কৰিছে গীতটি। আমি সৰু ল'ৰা ছোৱালীবোৰৰ মাজত কৰিছিলোঁ, মই ইমান তাত জনপ্ৰিয় আপোনাৰ অভিনেতা বা তেনেকুৱা ধৰণৰ নাছিলে, সেই হেৰিটোৰ আপোনাৰ যিটো সোণামণি যিটো গীত গীতটোৰ মানে আপোনাৰ এটা কথা ক'ব লাগিব, যদুমণি গগৈ ছাৰে মোক যথেষ্ট কষ্ট কৰিছিলে, কেমেৰাকে আদি কৰি কৈছিলে, এডিটিং কৰালৈকে তেওঁ গীতটো সেই কৰি ভাল কৰি দিছিলে। যে কি নহওক ৰাইজে ভাল পাইছে যেখন আমি বেয়া হৈছে বুলি, ৰাইজে ভাল পাইছে যেখন আমিনো কেলেগে, আমি সেই বাগানীয়া যিটো গীত তাৰ অকণমান আমি দৰ্শকৰ কাৰণে গুণগুণাই দিবলৈ গাম, নিশ্চয় গাম বাগানীয়াটো গাম। তাৰপাছত আৰু কেইটামান কথা আপোনাক কৈ লওঁ গীত গোৱাৰ আগতে, বাগানীয়া গীতটোৰ
কৰি থকাৰ সময়ছোৱাত মই কিছুমান ভক্তিমূলক কেছতত জড়িত আছিলোঁ। হৰিনাম দিহানাম, আমি সেই দিহানামৰ বিষয়টোলৈ যাম, দিহানামৰ বিষয়লৈ যাম, যিহেতু আমি গোটেই আপোনাৰ সৃষ্টিখিনিৰ বিষয়ে আমি আজি আলোচনা কৰিম বুলি ভাবিছোঁ মনতে। গতিকে আমি প্ৰথমতে এতিয়া দৰ্শকৰ কাৰণে আমি বাগানীয়া গীত এটি আপোনাক কণ্ঠ। বাগানীয়া গীতটো মেল ফিমেল আছিলে, মেল ফিমেল আছিলে। গীতটোৰ এজনী ভণ্টি আছিলে কালুগাঁও ফালৰ, কালুগাঁৱৰ, শিৱসাগৰ কালুগাঁৱৰ চিমি গগৈ, তেওঁ অকণমান মোক গীতটোত সহায় কৰিছিলে। সেইকাৰণে মই দুষাৰিমান কৈ গাই দিছোঁ বাৰু। ও মোরে দিলের জান ধক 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 ধকে ছাতি মোর কাঁপিছে, দিবি তুই মরম অলপমান। ও মোরে চনামণি কোরাটা জ্বলিছে জ্বলিছে ছাতিটা, জীয়নে মরণে তুই ছজনী। চোখে চোখে দেখি তোকে মরম লাগিছে, ধমধমা ধম দিলের মাঝে মাদল বাজিছে। চোখে চোখে দেখি তোকে মরম লাগিছে, ধমধমা ধম দিলের মাঝে মাদল বাজিছে। ও তুই ছনা মরম দিলে কোন যে নাই লাগে মোকে, ও তুই ছনা মরম দিলে কোন যে নাই লাগে মোকে। মোরে দিলের জান ধক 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 ধকে ছাতি মোর কাঁপিছে, দিদি তুই মরম অলপমান। অতি সুন্দৰ গুণবিন্দা। এইবুলি আকৌ বেলেগ এটি কথা আপোনাক সুধিবলৈ বিচাৰিছোঁ। গীত পৰিৱেশন কৰি থাকোঁতে বা অনুষ্ঠানত ভাল আৰু বেয়া মুহূৰ্ত কওক। নিশ্চয় নিশ্চয়। মোৰ সৌজ কাহিনী কৈছে আপুনি, যিকোনো গীত বিশেষকৈ মঞ্চবোৰত ইমান গীত গোৱা হয়, গীতবোৰত বহুতে ভাল পায় বহুতে বেয়া পায়, সময়ৰ অনুপযোগী হয় কিছুমান, কিছুমান উপযোগী হয়। মই এটা স্মৃতিকে আপোনাক নিশ্চয় কৰিলে ভাল হ'ব আপুনি। হয়, এইটো আপোনাৰ 2001ৰ এটা প্ৰগ্ৰেম, ভাল লগা নলগা বহুত কৈছোঁ। মোৰ এটা গীত আছিলে, এতিয়া মই গানত মগন, আমনি নকৰিবা তুমি মোৰ সোণ। গানটো এখন ছবিত আছে, ছবিত ছবিত দিছিল কৰিবলৈ গাবলৈ, হেৰি আপোনাৰ মৰমী সোণ, যিখন ছবিয়ে মোক পুৰস্কাৰ দিছিলে। কিন্তু গীতটো মঞ্চত ভাল নালাগে, সঁচাকৈ নালাগে মঞ্চত গীতটো ভাল। আপুনি ভাল লগা নলগা কোৱা কাৰণে কৈছোঁ, ভাল নালাগে মঞ্চত, ৰাইজে ভাল নাপায়। এই 2001ৰ এটা মঞ্চ, বিহু মঞ্চ, গীত গাই আছে, দুজন মোৰ বন্ধু আছিলে, গীত গাই আছোঁ, গাই থকাৰ পাছতে বোধ কৰোঁ সেই দৰ্শকজন ডিব্ৰুগড় ফালৰ, ডিব্ৰুগড় ফালৰ আছিলে, ভাইটি হয় মোতকৈ সৰু, তেওঁ মোক খপকাই, মই গাড়ীখন পৰা নামিহঁতে মোক ক'লে, দাদা আপোনাৰ এই মৰমী সোণৰ গীত এটা আছে, আপুনি গাব দেই। মই কিন্তু গীত সিমান আৰম্ভণি কৰিছিলোঁ মহেন্দ্ৰ দাদাৰ গীতে, মহেন্দ্ৰ দাদা গীতবোৰ ভাল পাওঁ মই, মহেন্দ্ৰ দাদা গীতেৰে আৰম্ভ কৰিছিলোঁ, তোমালৈ বুলি বৰগঢ়া দিলোঁ মঞ্চখনলৈ, ৰাইজে ভাল পাইছে। যেতিয়া এই গীতটো কৈ দিলে, এই গীতটিটো গীতৰ কথা ক'লে, কোৱাৰ পাছত মোৰ অকণ স্তম্ভিত হ'ল, গীতটো গাম গোটেই মঞ্চখন পৰি যাব, পৰি যাব। স্মৃতি কাৰণে কৈছোঁ, আপুনি যিটো সুধিলে জ্বলা পোৰা তিতা, যে কি নহওক মই দৰ্শকক অনুৰোধ কৰিলোঁ, মই এটা গীত গাম, আপোনালোক কোনেও ভাল নাপায়, এটা আনকমন পৰিৱেশ, কোনেও ভাল নাপায়, কিন্তু গীতটো গাওঁ, ডিব্ৰুগড়ৰ পৰা এজন দৰ্শক আহিছে, মই তেখেতৰ বাবে, অকল তেখেতৰ বাবে গাওঁ। গীতটো যেতিয়া গোৱা হ'ল, গোৱাৰ পাছত গোটেই দৰ্শক মৌন হৈ পৰিলে, মৌন। কিন্তু মই মাইক্ৰফোন, যিটো আমাৰ ছাউণ্ড ছেট আছিলে, ছাউণ্ড ছেটৰ সন্মুখত দেখিছোঁ ল'ৰাজন, দৰ্শকজন ষ্টেণ্ড হৈ আছে, আৰু তাৰ চকুৰে ঝৰঝৰকৈ পানী ওলাইছে। মই ভাবিছিলোঁ মোক অসম্ভৱ, অকল এজন দৰ্শকৰ কাৰণে গালোঁ, সঁচা দৰ্শকজনক কিবা ইমোশ্যনেল, তেওঁ কিবা এটা তেওঁ ভাল পালে বা তেওঁ সেই গানটো শুনিবলৈ আহিলে দৌৰি, কিন্তু বাকী দৰ্শকসকলক উত্তৰ দিবলৈ যাতে মই অকণমান ৰৈ দিব লগা হ'ল, সেইটো মোৰ কাৰণে বৰ কষ্টকৰ হ'ল। কাৰণ গোটেই মানুহখিনি, গোটেই দৰ্শকখিনি স্তম্ভিত, ইয়াত যেন আজি প্ৰগ্ৰেম নাই হোৱা, ইমান দৰ্শক আছে প্ৰগ্ৰেম নাই হোৱা নিচিনা অনুভৱ হ'ল। এটা মানে বিগ চাইনেল বুলি ক'ম মই, বিগ চাইনেল যিটো, তাৰমানে এনেকুৱা এটা চাইনেল যিটো আপুনি, আমি এজন হাতী থাকিলে যেনে গম নোপোৱা অনুভৱ, তেনেকুৱা নিচিনা হ'ল। তাৰপাছত পৰিৱেশটো সলনি কৰিবলৈ চেষ্টা কৰিছোঁ, তাৰপাছত এটা খুব গীত এটা গাইছোঁ, তাৰ এটা কোৱা আগবাঢ়ি আহিলে, গীতটো গাই মই ৰাইজক সুধিলোঁ, আপোনালোক
মই আগৰ গোৱা গীতটোত কিয় কষ্ট পালেনি, কিন্তু বহুতে কিন্তু সিম্পল ক্লেপ এটা দিলে, কি পালে মই অনুভৱ নকৰিলোঁ, সেইটো আপোনাক জনালোঁ। আৰু আমি আপোনাৰ বিষয়ে কথা পাতি গৈ থাকিম, তাৰ মাজতে আপোনাৰ অতি জনপ্ৰিয় চেনিপুঠি মাছ, চেনিপুঠি মাছ নতুন গীত, নতুন গীত চেনিপুঠি মাছৰ দুটি, চেনিপুঠি মাছ ইউটিউবত আছে, চেনিপুঠি মাছ মোৰ শ্ৰদ্ধাৰ, মোৰ শ্ৰদ্ধাৰ দাদা শচীন কুমাৰ দা, শচীন কুমাৰ দাৰ চেনেলত গীতটো আছে, আৰু সেই চেনেলতে চেনিপুঠি মাছ আৰু লুপথুপীয়া কমলা বুলি এটা গান দাদাই গাইছে, এইটো দুয়োটাই একেলগে কৈছিলোঁ আজি, সেই গীতটো ভাল ৰাইজে চাইছে, যে কি নহয় সেইটো মই টাইটল চং বুলিয়ে ক'ব লাগিব। গীতটো নিজক লৈ মাঘৰ বিহুত আমি চিৰা পিঠা এইবোৰ আনো, কেতিয়াবা আমি তাৰ পৰা বিসংগতি দেখা যায়, কেনে গাতনো গাইছিলোঁ, এ চেনি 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 পুঠি মাছ খাবলৈ ইমান এ মেলি বেলি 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 গোঠা জনী বৰা চাউলৰ আটা, এ চাবই কে নোৱাৰি চকু চাতে মাৰে, চাবই কে নোৱাৰি চকু চাতে মাৰে, মুখো সকম যি গোঠা, এ গুৰ মানিলো কি নমানিলো খাবলৈ নিপালো পিঠা, এ গুৰ মানিলো কি নমানিলো বনা বনা জানে পিঠা, মমনি দাস চেনি পুঠি মাছ, চেনি পুঠি মাছ মমনি দাস। বেছি বুলি নাভাবি দহ টকা পাতি নিবিচাৰো, দিনে নিশাই কাম কৰি পেট ভাত খাওঁ, এইদৰে ভাল ভাল গীতবোৰ গাওঁ, মোৰ লগত কেইটামানে মাছৰ কথা কয়, সিহঁতেও কেতিয়াবা ভাল গান গাব পাৰে, কৈবত বুলি নাহাহিবি, জাতি নিন্দা নকৰিবি, অসম হ'ব ভষণ, যিদিনাখন নাইকিয়া হ'ব তোৰে মোৰে মৰম, চেনি পুঠি মাছ গুণমণি দাস, চেনি পুঠি মাছ গুণমণি দাস, এ চেনি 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 পুঠি মাছ খাবলৈ ইমান মিঠা, এই মেনি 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 গোঠা জনী বৰা চাউলৰ আঠা, এই চাবই কে নোৱাৰি চকুত চাতে মাৰে, চাবই কে নোৱাৰি চকুত চাতে মাৰে, শচীন কুমাৰ গগৈ চেনেল চাৰ্চ কৰিব, গীতবোৰ পাব, ধন্যবাদ, সুন্দৰ গুণগণিতা। আৰু আমি যিহেতু এলবামৰ কথা ইতিমধ্যে পাতি গৈছিলোঁ, কলিজা ৰঙাতে যিটো এলবাম আপোনাৰ, তাৰ সেই এলবামটি আপুনি দুটি গীত ইতিমধ্যে আমাৰ দৰ্শকক আপুনি গীত পৰিৱেশন কৰিলে, আৰু তাৰ বিষয়ে অলপমান কওক, আৰু যিহেতু আমাৰ সময়ৰ প্ৰতি গুৰুত্ব আজি ভিডিঅ'টো চমুৱাই আনিব লাগিব, আৰু আমি দিহানামৰ সেইখিনি কথা আমি অলপ আলোচনা কৰিম, আৰু দিহানাম এতিয়া আমাৰ অনুষ্ঠান ভাগি আমি সামৰিম বুলি ভাবি আছোঁ, গতিকে এতিয়া কলিজা ৰঙাতেজৰ সেই এলবামটিৰ বিষয়ে আপুনি কওক। নিশ্চয় কলিজা ৰঙাতেজৰ মই দুটা গীত আপোনাক অলপ শুনাইছোঁ, আপুনি যিহেতু ৰাইজৰ আগত গীতকেইটা জনাবৰ কাৰণে পৰিচয় ক'বলৈ শুনালে মই সেইকাৰণে অলপ অলপ গালোঁ, আৰু যিকেইটা গীতটো গোটেই এলবামটো আছিলে খুব ইমোশ্যনেল, খুব দুখজনক বা বেদনা থকা এনেকুৱা ধৰণৰ, ল'ৰা এটাত নতুন প্ৰজন্ম তাত নাচিব নোৱাৰিব দেই, আপোনাক সেইটো জনাইছোঁ, নতুন প্ৰজন্মই এইটো নচা এলবাম নহয় আচলতে, এটা মানুহৰ হৃদয়ৰ সম্বাদ আছিলে, সেইকাৰণে মই কেছেটটোৰ নামটোৱে এলবামটোৰ নামটোৱে কলিজাৰ ৰঙাতেজ ৰাখিছোঁ, যে কি নহয় আপোনাৰ তাৰ আৰু এটা গীত মই গাবলৈ অকণ চেষ্টা কৰোঁ, বাদ্যযন্ত্ৰবোৰ সমস্ত হ'লে ভাল লাগে, নহ'লে
আমি প্ৰেক্টিছে কৰিছো আমনি মুটলৈ পুনৰ মই কলেজৰ ৰঙা তেজৰ এটি সম্পূর্ণ গীতবর আপনাদের পাব চ্যানেল জসীম কুমার গগৈ চ্যানেলতে পাব গীতবর আপনাদের পাই আমাক কমেন্ট করব ভাল হয়েছে বেয়া হয়েছে আর আমি যি চ্যানেলের জড়িয়ে আপনাদের গীতবর শুনেছো চ্যানেলত সাবস্ক্রাইব করে দিব এ আপনাদের আমার বিশেষ অনুরোধ অতি সুন্দর গুণবন্ধা এটা এইখিনিতে আপনার একটা কথা মো ঘুরে যাও নিশ্চয় পা ভাগত যদি আপনার আপনার নিমন্ত্রণ করব কারণে আপনি কন্টাক্ট নম্বরটা আপনি দি দিয়ক এই এবারে দিম নিশ্চয় দিম কন্টাক্ট নাম্বারটা আপনাদের মূল গীতবর আমার সসীম কুমার গগৈ চ্যানেল চ্যানেলত আমার গীতবর শুনলে কন্টাক্ট নাম্বার তাতে আছে বারো যে কি নক মানে আপনাদের দি থাকুন চ্যানেল 6000 লিখিছে যদি লিখক 6000 784 784 386 হয় 386 ধন্যবাদ আকৌ নতুন এটি প্রসঙ্গ কক দিহানাম দিহানাম আসলতে আপনার মই দিহানাম গোয়া খুব কম পাও হয় তার লগত কিতাবা জড়িত হল আসলে দিহানামবর আমি সমাজত থাকো সকাম হলে যাও সকাম ভক্তিমূলক গীতবর তারপর অল্প অল্পকে রাইজর আমি জানি জানি দিহানামত জড়িত হলো হলেও এবার কিন্তু মই এটা কথা জানা থাকো বিহু মঞ্চত প্রথমে দিহানামও গাবলে আসো মঞ্চ পরিকল্পনা আমি সমাজ একটা বিশেষ গতিরে যায় মানে আপনার একটা কয়ে নিউ প্রসঙ্গক্রমে আপনি যেহেতু দিহানামের কথা কলে মঞ্চ গিয়ে মঞ্চখান মনোগ্রাহী হয় দর্শক আপন আপন যেন লাগে মানে তো দিহানামই প্রথম পরিবেশন করি বহাগ বলে কলে দিহানামও হব পারে যত নাকি আমার যে বহাগ বিহু ধর্ম জড়িত থাকা পরম্পরা ধর্মর কারণ আমি মাঘবিদ মেজি তলত এখন শরাই দিই ধর্মক ধর্মক লয়
কারণ ভগবান প্রাপ্ত বলে আমি ভাবো। বহাগটো তেনেকা, বহাগত ডাঙরজনক সরজনে সেবা করে, এই ধর্মের অনুভব নয় জানো, পরম্পরা বলে নয় অল ধর্ম অনুভব, ডাঙরজনে শ্রদ্ধা করেছে। গতি আমি ভক্তিমূলক গীত বহাগর মঞ্চ নিশ্চয় গাও পারি। ডাঙর ডাঙর যে সকল শিল্পী, আমি সরু আমি বেদগন বলে কয়ে আছো, তেওঁলোকেতো গায়, তেওঁলোকক ভাল পায়, আমাকো নিশ্চয় রাইজে আদরি। আছে দিহানাম ইতিমধ্যে গোবিন্দে কি করে যেহেতু ভক্তিমূলক গীত, তার দিহানামও আছে, সংমিশ্রণ করছো দিহানাম আপনার ভক্তিমূলক লোকগীত সংমিশ্রণ করে যে অ্যালবাম গোবিন্দে কি করে। এইখিনটা কথা আপনার শুনে যাও, আপনার প্রিয় গীতিকার? মোর একদম প্রিয় গীতিকার বলে কলে মোর শ্রদ্ধার একদম প্রিয় গীতিকার মদান শর্মা, মহেন্দ্র হাজরিকা মোট প্রিয়, আগরখিন নক আগরখিন ভূপেন্দা, ভূপেন্দা সর্ববিদিন্দ ইনকা শিলভেন্দা, ভূপেন্দা মহাপুরুষ আসলে। ভূপেন্দাক আমি শিল্পী জগত নারাখো, তখন শঙ্করদেবর সমসাময়িক বলে রাখি বিচার ভূপেন্দা আছে। আমি মহেন্দ্রদা মানে ভাল পাই চলচ্চিত্র জগত দুজন, চলচ্চিত্র একদম একদম অভিনেতা কৈছো দেই, অভিনেতা একদম বুকুর কলিজা, মানে বুকুর হইনাই কৈছো কথাকার, বুকুর কলিজা মৃদুল ভূঁইয়া সাহেব অভিনেতা, তপন দাস ভাল লাগে, তপনাকো ভাল লাগে, তপন দাস তেখেতক ভাল লাগে। আর এখিনি কথা কব লাগবে দে, অভিনয় মোক অকন পাগল করে মানে ভাল পাও। মহিলা বলে যদি কব, মহিলা চরিত্র, মহিলা চরিত্রটা মই স্পষ্টকা কই দিব নোৱাৰিম, মহিলা সেইবুলি আপনি এটা প্রশ্ন নকৰিব, আপনি মহিলা অভিনেতা ভাল পায় নেকি, এইটো নয়, মহিলা চরিত্রও ভাল পাওয়ার যথেষ্ট আছে, কিন্তু তার তো বরষা এটাকে অকন ভাল পাওঁ আর ভাল লাগে। আজি সমাজ বিষয়ে আপনি কি কব, আজি নতুন প্রজন্মের বিষয়ে কি কব? নতুন প্রজন্মক একটা কথা কম, স্পষ্ট শব্দ মূল স্পষ্ট কথা আপনার চ্যানেলের জড়িয়ে, নতুন প্রজন্মই সকল ভাল পাক, শব্দ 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 শব্দও বিনাশ করব না, শব্দও বিজতীয় শব্দ যদি অসমে কয় আমি বিজতীয় শব্দ লগাইছে, বিজতীয় শব্দবোৰ ব্যবহার করব না, প্লেন হব লাগে, আনে বুঝা হব লাগে, সুরবুর খুব আনন্দ টাইপ হব লাগে, নয় জানো কিছু কথা মানে মেনশন করে নিদো বেয়া পাব, যাও বলে কলে যায় বলে কোয়াটো, খাও বলে কলে খাইছিলে বলে এনেকাবো, এনেকা কিছু কমেন্ট আছে বারো কই নিদো বেয়া পাব নয়, বহুত আছে আমার দৃষ্টি এনেকা কয়, মানে একটা কথা কয়ে নো বারো, একটা ভিডিওত মানে অকন মুশকিল হয়েছিল মোরে গান কোয়াছিল মোর তুমি মোর আকাশের পূর্ণিমা জন, সেই গীতটা তাত মানে শব্দ আছে কাঞ্চনজঙ্ঘা নদীর পারত বলে, কাঞ্চনজঙ্ঘা নদী নয় সকলে জানে, কাঞ্চনজঙ্ঘা একটা পাহাড় বা ওখ শৃঙ্গত, তাত অকাল নদীর কথা কেন আসলে মোক কইছিল এজন অভিনেতাজনে, নাম তেখেতর নামও নক বারো, তখেতে কলে কাঞ্চনজঙ্ঘা নদীর পারত বলে কেছে আপনি, মানে কৈছিল মানে ব্রহ্মপুত্র, মানে তখেতক রিপ্লাই দিয়েছিল মানে ব্রহ্মপুত্র হোটেলত ভাত খালো বলে কলে ব্রহ্মপুত্র নদীত খোয়া হবেন, ব্রহ্মপুত্র এখন ডর নদী সকলে পরিচিত, কিন্তু ব্রহ্মপুত্র বলে এখন নাইট শোও থাকবে, মানে ব্রহ্মপুত্র কবলে গেছিল বলে কলে মানে নদী খুব বুঝায়, কিন্তু কাঞ্চনজঙ্ঘা বলে কলে মানে পাহাড় তো কোয়া নাই, কাঞ্চনজঙ্ঘা হলে মূল মনের ভিতর জাগ্রত হয়ে থাকা পেউকি হবো, কাঞ্চনজঙ্ঘা মানে পেউকির লগত থাকি মানে মানে যে আনন্দ সেই গীতটার কথা কোয়াছিল, যেদিন শব্দ বিশৃঙ্খল হব না, নতুন প্রজন্মে শব্দখিনি খুব সাংসনিক কর ভাল হব। আমার গীতের মাজে পশ্চিমীয় সংস্কৃতি কিছু আছে নাকি তার বিষয়ে আছে, সেটা না হবেন নক আছে, এটা আসলে দেখি দেখি হয়েছে, দেখি দেখি হয়েছে, ভাল হয়েছে না বেয়া হয়েছে তার এই কথাটা আপনার ভাল বেয়া বলে মানে প্রথম পুনায় দোম, ধরো এটা মানে কলিজার রঙাতজর গীত, কলিজার রঙাতজর গীত আমার সমসাময়িক মানুষ ভাল পাব, নতুন প্রজন্মের গীত বেয়া পাব, কিন্তু কলিজার রঙাতেজ যে মানে গীত যে কলিজা রঙা তেজে রে লিখিছো তোমার নাম, ক্লাসিক্যাল একটা ভাষ একটু কমার্স, ক্লাসিক্যাল একটা আমি যে গান শিখিছো সেই একটা অনুভব আছে, নতুন প্রজন্মই এই গীতটি সংগীত চর্চা করে না নকরে আমি নকো, তেও এনেকে গাই দিব পারে, কলিজা রঙা তেজে রে লিখিলো তোমার এই নাম, এনেকেও একটা সুর বনাব পারে যেটা নতুন প্রজন্মই ভাল পায়, সেখানে মানে বেয়া পাই যাও তেও ভাল পাইছো, ভাল পাওয়া ধরনের গীত করেছে ভাল পাইছে, সে কথা মানে বেয়া পাইছো বলে নক ভাল পাইছো, তাহলে শব্দবো শব্দ গাঁথনি ঠিক হব লাগে, সুরের কথা নাক মানে সুরের নাই মরমীয় সুন গান কত আছে মোর, সুরের নাই অপকাশ, সুর মানে শেষ নহে, সুর বিভিন্ন ধরনের ওলাব পারে, মরমী সুন গানটা এই ইউটিউবত পাব, আপনি
বহু শিশুক ইতিমধ্যে আপনি গানের কিছু চর্চা দিয়ে আছে বা করাই আছে আছে তেনকা পরিকল্পনা আর আপনার তেনকা পরিকল্পনা আছে ক'ৰবাত শিকাবলে এলাকা তার বিষয়ে কোক। মই লকডাউন সময়ছোৱাৰ আগলৈকে সৰু সৰু ল'ৰা ছোৱালীখিনিক শিক্ষাদান দিছিল, তাৰপাছত সামাজিক বাধাৰ কাৰণে কেতিয়াবা শিক্ষাদান অকণমান কমি আছে, দুইজন আহে ঘৰলৈ আহে ঘৰতে শিকাওঁ, এতিয়া স্কুল পৰ্যায়ত গীত হৈছিলে এতিয়া কমি আছে বাৰু। হয়, ল'ৰা ছোৱালীখিনি গীতমান গাই আছে, স্কুলত থাকে বা যিটো চৰকাৰী স্কুল তাত থাকে, সংগীতৰ স্কুল তাত মাজে মাজে ক্লাছ কৰিবলৈ যাওঁ মাতে। এটা কথা আপোনাক জনাৰ মুহূৰ্তত আপুনি নাজানিবও পাৰে, মই কেতিয়াবা ল'ৰা ছোৱালীক তবলা বজাই দিব লগা হয় দেই, তাৰপিছত বজাই দিওঁ, সেইটো মোৰ গানৰ অংগ কাৰণে বজাই দিওঁ। মই তবলা মই ক্লাছিকেল নহয়, তবলা মই শিকা নাই, কিন্তু বাদ্যযন্ত্ৰীসকলক থাকি থাকি অজানিতে মই তবলাযোৰ বজাব পৰা হৈ গ'লো। কেতিয়াবা মই বাদ্যযন্ত্ৰীজন নাথাকিলে মই তবলাযোৰ বা ঢোলকটো বা লেডাৰটো মই ধৰি দিব পাৰোঁ, ৰাইজে গম নাপায় যে কোনে বজাইছে, ভালেই হৈ যায়, সেইটো স্বাভাৱিক কথা দেই। সেইটো মই দৰ্শকসকলক স্বীকাৰ কৰিছোঁ, মই তবলা ক্লাছিকেল একো নাজানো, কিন্তু তাৰ মান সকলো জ্ঞান জনাৰ বাবেতো গীত গাব পাৰিছোঁ নিশ্চয়, এনে বজাব পাৰোঁ অজানিতে, আপোনালোকৰ আশীৰ্বাদ সেইটো জনাইছোঁ। এতিয়া দিহানাম নিশ্চয় দিহানাম মানে মই কৈছোঁ এবাৰ মিহু মঞ্চত মই দিহানামো গাই দিব পাৰোঁ, কিবা ভক্তিমূলক কিবা গাই দিব পাৰোঁ কোনো কোনো অঞ্চলত, নতুন নতুন চামে ভাল পোৱা হ'ব বস্তুটো নিশ্চয়, সেইকাৰণে মই ভক্তিমূলক গীতৰ এলবাম কৰিছোঁ, তাতে গোবিন্দে কি কৰে বুলি মই এটা ভক্তিমূলক গীত আৰম্ভ কৰিছোঁ, তাৰ আগতেই মই ভগৱানৰ প্ৰতি স্তুতি কৰি পেলাই প্ৰাৰ্থনা গাই লৈছিলোঁ, গতিকে বিহু মঞ্চত গালে আপোনালোকে মোক গালি নেপাব দেই, মই লোকবাদ্য চেনেল নামটোৰ এই চেনেলৰ জৰিয়তে আপোনালোকক জনাইছো। কৃষ্ণই কদে যেতিয়া এনেকে গাই দিম আপোনালোকে নিশ্চয় খুব গালি পাৰিব মোক, নহয় জানো নেপাৰিব, ভগৱানৰ নামত গালি নাপাৰিব নিশ্চয় লাগে মোক, পাছত আহি খুব গালি পাৰিব, মঞ্চত নপাব ভগৱানৰ নাম যিহেতু দেই, কিন্তু তাৰপাছত যদি মই ভক্তিমূলক গীত এটা গাই দিওঁ তেতিয়াতো আপোনালোকে মোক উকিয়াই নিদিব। বাদ্যযন্ত্ৰীসকলে বাদ্যযন্ত্ৰ কৰিব তেতিয়া বিহুৰ দৰে আপোনালোকে এই ভক্তিমূলক গীতটো নাচিব, এয়া মই আপোনালোকৰ ওচৰত অনুৰোধ, নিশ্চয় নাচিব, নিশ্চয় নাচিব ন, ধন্যবাদ ধন্যবাদ। সুন্দৰ গুণমন্দা আৰু সঁচাকৈ ভক্তিমূলক গীতে সঁচাকৈ পৰিৱেশটো অলপমান বেলেগকৈ দিলে, আৰু আপোনাৰ জীৱনৰ বহুত কথা আজি পতা হ'ল, আলোচনা কৰা হ'ল, আৰু সকলোখিনি কথা আপুনি
যিমানলৈকে পাৰে আমাৰ চেনেলৰ দৰ্শকসকলক কবলৈ চেষ্টা কৰিলে, আৰু সদৌ শেষত আমি সভাপতি গুৰুত্ব ৰাখি ভিডিঅ'টো চমুৱাই দিব লাগিব। একেবাৰে শেষত আপোনাৰ অনুভৱটো আজি অলপ কওক। আচলতে পৰিচয়বিহীন আমি মানুহ, পৰিচয়বিহীন আমি শিল্পী নহয়, আপোনালোকে শিল্পী সজাইছে আমাক, আপোনালোকে আমাক শিল্পী বুলি ৰাইজক কোৱাইছে, দৰ্শকক কোৱাইছে, আমি শিল্পী হ'ব পৰা নাই যিহেতু গান গালে যে শিল্পী এইটো নহয়। মানৱতাৰ ফালৰ পৰা মই এটা কথা আপোনাক জনাওঁ যে গীত মাতবোৰ কৰি আহিছোঁ মানসিক আনন্দৰ বাবে, আচলতে অৰ্থ উপাৰ্জনৰ বাবে নহয়। কোনোবাই আমাক নিমন্ত্ৰণ কৰি কিবা এটা অৰ্থ দিয়ে যে সেই অৰ্থ আমাৰ বাবে প্ৰাপ্যও নহয়। মই বাদ্যচন্দীসকলক সমস্ত দি দিওঁ, দিলাই পিনি মই মুঠতে গাড়ীখনৰ তেল কোমৰাই ঘৰ পালেই মোৰ চাফিচিয়েণ্ট হয়। এইটো আমি অৰ্থৰ বাবে গীত মাত কৰা নাই, মানসিক আনন্দ। যিহেতু আপুনি মোক এইখিনি কথা ৰাইজত আজি ৰাইজৰ ঘৰত জনাব বিচাৰিছে, মোৰ ব্যক্তিগত কথাবোৰ জনাব বিচাৰিছে, এইটো মই পৰম সুখী সৌভাগ্য বুলি ক'ব লাগিব। আমি এনেই পুতা পুখুৰীত পৰি থকা বা খালত পৰি থকা মানুহক আপুনি মানুহ বুলি পৰিচয় কৰাব বিচাৰিছে, সেইটো আপোনাক মই কি কয় ধন্যবাদ দিম। আচলতে আমাৰ চেনেলটিও আচলতে ধৰি লওক আপোনালোকৰ নিচিনা মানুহৰ ব্যক্তিৰ স্পৰ্শত আগবাঢ়ি যাবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। গতিকে আমাৰ চেনেলটিলৈও আপোনালোকে আশীৰ্বাদ দিয়ক, আৰু আমিও আপোনালোকক আশীৰ্বাদ দিছোঁ বা আপোনাক আশীৰ্বাদ দিছোঁ আপোনাৰ নিজৰ কেন্দ্ৰীয় বিন্দুত আপুনি উপস্থিত হওক তাৰে কামনা কৰিছোঁ। সদৌহত আমাৰ ৰাইজক একেবাৰে চমুকে ৰাইজলৈ এটা কথা ক'ম, এটাই কথা, এটা ভাল দিন আহিব বুলি আমি আটাই আশীৰ্বাদ চাই, কথাষাৰ মোৰ নহয়, মোৰ শ্ৰদ্ধাৰ শিল্পী মহেন্দ্ৰ দাৰ, এটা ভাল দিন আহক বুলি আমি আটাই বাট চাই আছোঁ। সেই ভাল দিনটো আহক, আপোনাৰো ভাল খবৰ হওক, আপোনাৰো সুখবৰ হওক, আমাকো ৰাইজে চিনি পায়, মানুহ হিচাপে আমাৰ আপোনাৰ মানুহৰ লগত থাকিবলৈ দিয়াটোৱে দিলে আমি ভাল পাম, আমি যেন মানুহ, এই অনুভৱ হওক ৰাইজৰ মানুহৰ হওক আমি তেতিয়া ভাল পাম। কাৰণ আমি মানুহ নামৰ জীৱটোহঁত আমি মানুহ হ'ব পৰা নাই, ৰাইজৰ পৰা এইটোৱে বিচাৰিছোঁ আমাক মানুহ বুলি জ্ঞান কৰি আপোনাৰ লগত থাকিবলৈ দিলে আমি তাতে সুখী। সদৌ শেষত প্ৰাৰ্থনা দি আমাৰ অনুষ্ঠান ভাগি আপুনি সমাপ্ত কৰক। সকলো সামৰিব, কোটি কোটিবোৰ অপৰাধ নিকে কৰি আছে দূৰা হয়।